নমস্কাৰ এণ্ড ৱেলকাম টু মাই ইউটিউব চেনেল। আজি হ'ল শুক্ৰবাৰ 22 মাৰ্চ 2024। বহু দিনৰ মূৰত এটা ভিডিঅ' লৈ আহিছোঁ। ভিডিঅ'টো বিশেষ কৰি মোৰ কাৰণে, যাতে মেমৰি হৈ থাকিব মোৰ এই দিনটো। আজি 22 মাৰ্চ 2024, দুদিন ধৰি বৰষুণ দি আছিল, গতিকে একেবাৰে কিবা বতৰ হৈ আছিল। আজি ৰ'দ ওলাইছে, গতিকে আজি এবাৰ ঘৰৰ কাম দেখাওঁ কিমান দূৰ হ'ল, আগবাঢ়িছে ঘৰৰ কাম। খানা পিনা হোৱা নাই, ৰাতিপুৱা খাই লওঁ, গতিকে দেখাই আছোঁ। দিনটো দেখাম আৰু দিনটোৰ কাম কিমান কি, বাকী একো ভিডিঅ' নহয়, জাষ্ট ফৰ মেমৰি। আজি সূৰ্য দেৱতা ধুনীয়াকৈ ওলাইছে, দুদিন দেখা দেখিয়ে নাছিল, আজি ধুনীয়াকৈ ওলাইছে। মটু, মটুৰ দোকান আহিছো। মটুৱে আজিও এই দেখিছে, ছোৱালী চাই থাকে, ছোৱালী চাই থাকে মোবাইলত। এই দোকানত কাষ্টমাৰ নাথাকিলে সি এওঁ মোবাইল এতিয়া বদলাই দিছে। এই মটু বেলেগ বস্তু হয়, চাচোন কি মিহিকে হাইটো মাৰিব। হেই মটু, হাই কোৱা, মুখত কি এইবোৰ, মুখত কি সোমাই, মুখত কি সোমাই থাকে? আণ্ডা ল'ব লাগিব, আণ্ডা টিকলা টিকলা, এইসোপা টিকলা টিকলাকেইটা বাহিৰত থৈ দিছে, এই ডাঙৰকেইটা আছে ভিতৰত সোমাই থৈ দিছে, তলত সোমাই থৈ দিয়ে, বেলেগ চালাক। ৰাতিপুৱাৰ খানা ৰুটি কবি ভাজি, ৰুটি কবি ভাজি খাই অফিচলৈকে যাওঁ। তাৰপিছত অফিচৰ পৰা আহি বাকীখিনি আকৌ দেখাইছোঁ। অফিচৰ পৰা আহিলোঁ, অফিচৰ পৰা আহি পেলাই ভাত পানী খালোঁ, এতিয়া অলপ মাটিলৈকে যাওঁ, ঘৰৰ কাম চাবলৈ যাওঁ, আপোনালোককো দেখাওঁ কিমান দূৰ ঘৰৰ কাম আগবাঢ়িছে। গতিকে এবাৰ মাটিলৈকে যাওঁ, ঘৰটো চাওঁ, দেখাওঁ আপোনালোককো ঘৰৰ কাম কিমান দূৰ আগবাঢ়িছে। আজি হ'ল 22 মাৰ্চ 2024, 22 মাৰ্চ 2024লৈকে কিমান দূৰ আগবাঢ়িল চাই আহোঁ এবাৰ। ঘৰৰ মাটিলৈকে আহিছোঁ, এনেকুৱা হৈছে এতিয়া, ভিতৰলৈকে গৈ আছোঁ, ভিতৰলৈকে যাওঁ। এইবোৰ কাঠবিলাক পেলাই থৈ দিছে, তক্তাই তক্তা বাঁহো আহিছে। এইটো আজি চিৰিৰ কাম কৰি আছে, এইটো পোষ্টবিলাক ঢালাই হৈ গৈছে, আছে কেইটামান পোষ্ট, এইটো এটা আছে, এয়া আছে, সিপিনে আছে, কেইটামান পোষ্ট কৰিবলগীয়া বাকী আছে, সিটো আছে, বাকী ইপিনে পোষ্ট ঢালাই হৈ গৈছে, ইয়াতে মাটিটো প্ৰিণ্টটোৰ ফিলআপ হৈছে, কাম হৈ থাকিব, মাটিও ফিলআপ হৈ থাকিব, এইবোৰ পোষ্ট হৈ গৈছে। এইটো এটা মাজত আছে পোষ্ট, এইটো এটা মাজত আছে, আকৌ এইটো হ'ল লিফ্টটো, এইটো লিফ্টটো, লিফ্টটোত পানী ভৰ্তি হৈ আছে, পানীটো লিফ্টটোতে জমা কৰা যায়, আৰু বৰষুণো দিছে এই দুদিন। ইয়াতে মচলাটো মাৰা যায়, এনেকৈ মচলাটো মাৰি ইয়াতে পেলোৱা গৈছে। ইপিনে চলি আছে চিৰিটোৰ কাম, এইবোৰ ষ্টেপ হ'ব এনেকুৱাকৈ, ইয়াতে ছাইডতে লিফ্টটো আছে, এইটো লিফ্ট হ'ব ছাইডত, এইটো এইখিনি ইপিনেদি চিৰি হ'ব, চিৰি হ'ব, এই চিৰিৰ কাম চলি আছে। ইপিনে ওপৰত ঢালাই হ'ব, আকৌ
ইপিনে এইবোৰ টকটাবিলাক পৰি আছে বনাই আছে গেজে এনেকুৱা হৈ আছে চলি আছে মোটামুটি অহা মাহত এখন চাইট হৈ যাব লাগে অহা মাহত এখন চাইট ওলাই যাব নহয় এপ্ৰিলত এপ্ৰিলত ওলাই যাব এখন এপ্ৰিলত এখন ওলাই যাব সেইপিনে চাইডৰ মাটিটোত কাম চলি আছে সিহঁতৰ চাটাৰিঙৰ কাম ষ্টাৰ্ট হৈয়ে গৈছে সিহঁতৰ চাটাৰিঙৰ কাম ষ্টাৰ্ট হৈয়ে গৈছে ইপিনে আৰু অকণমান কৰিব লগা আছে সিহঁতৰ চাৰ্ট এখন হ'বই আমাৰো এই আস্তিৰ কাম চলিয়ে আছে এইবোৰ চাটাৰিঙৰ টকা পৰিছে এইবোৰ চাটাৰিঙৰ টকা চাটাৰিঙৰ টকা এইবোৰ চাটাৰিঙৰ টকা ঘৰৰ কাম চাই আহিলোঁ আপোনালোকেও দেখিলে আজি মাৰ্চৰ 22 তাৰিখ 2024 চনৰ কিমানখিনি হ'ল কাম এতিয়া পোষ্টবিলাক প্ৰায় হৈয়ে গৈছে 2টা পোষ্ট আছে আৰু ঢালাই কৰিবলৈকে আকৌ চিৰিকেইখন কৰি আছে লিফ্টৰ কামো হৈছে গতিকে এইটো মাৰ্চ মাহ এপ্ৰিল মাহত হয়তো এখন চাৰ্ট হ'ব এখন চাৰ্ট হ'ব বুলি ভাবি আছোঁ এপ্ৰিল মাহত হ'বয়ে হ'ব লাগে এখন চাৰ্ট সিহঁতেও কৈছে এখন চাৰ্ট এপ্ৰিল মাহত হ'ব এখন চাৰ্ট হোৱাৰ পিছতে কিছু কাম পিছৰখিনি কাম আগুৱাই যাব আৰু বাকীখিনি তলখিনিয়ে বহুত টাইম লাগে গতিকে আজিৰ দিনটোলৈকে কিমানখিনি হ'ল এই ভিডিঅ'ৰ জৰিয়তে মই সাঁচি ৰাখোঁ আজিৰ দিনটোত কিমানখিনি হ'ল মানে 22 মাৰ্চ 2024 চনলৈকে কিমানখিনি হ'ল তাৰপিছত নেক্সট বছৰ কিমানখিনি আগবাঢ়ে এনেকুৱাকৈ গম পাই থাকিম আৰু এই ভিডিঅ'কেইটা চালে গতিকে আপোনালোকেও দেখিলে আৰু চাৰ্টকেইখন হ'লে এটলিষ্ট হৈ যায় বহুতখিনি কাম আগুৱাই যায় কাৰণ কি কিবা খানা চানা পাতিলেও তাতে চাৰ্টৰ তলতে পাতিব পৰা যাব গতিকে এখন চাৰ্ট হোৱাৰ পিছত তাৰে নেক্সটখন টোটেল 4খন চাৰ্ট হ'ব আমাৰ 4খন চাৰ্ট হ'ব যিহেতু গতিকে এখন চাৰ্ট হোৱাৰ পিছত হৈ যাব আৰু বাকীখিনি গতিকে আজিৰ ভিডিঅ'টো এইখিনিয়ে আছিল একদম সৰু ভিডিঅ' গতিকে এইটোৱে মেমৰি হিচাপে ৰাখি থৈ দিলোঁ ঘৰৰ কামৰ কিমানখিনি হ'ল আৰু কিছুদিন পিছত আৰু দেখাম কিমানখিনি হয় গতিকে আজিলৈকে ভিডিঅ'টো সমাপ্ত কৰিলোঁ ধন্যবাদ চোৱাৰ বাবে